নমস্কাৰ সকলোলৈকে যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2023 বৰ্ষত মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছা সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে মই ভাগ্যশ্ৰী গগৈয়ে তোমালোকৰ উপকাৰ অকণমান সহায় কৰিবৰ বাবে তোমালোকক লৈ আহিছোঁ এখন ৰচনা ইংৰাজীৰ তোমালোকৰ ৰচনা আহিব 10 নম্বৰৰ তাৰে কিছুমান সম্ভাৱনা থকা এখন ৰচনা মই তোমালোকৰ মাজলৈ আজি লৈ আহিছোঁ সেইখন আছে বানপানীৰ ওপৰত যিহেতু অসমত এইবাৰ যথেষ্ট পৰিমাণে বানপানী হৈছিল ডেমেজ হৈছে যথেষ্ট পৰিমাণে অসমত বহুতখিনি ক্ষয় ক্ষতি হৈছে নিশ্চয় মনত আছে তোমালোকৰ সকলোৱে তো সম্ভাৱনা আছে এইখন এছে যে আহিব পৰীক্ষাত তাৰ ওপৰত এটা সম্ভাৱনা আছে সেয়েহে মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ এইখন আছে আৰু আগতেও আহিছে এইখন কেইবাবাৰো তো সেইটো কাৰণে মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ আৰু তাৰে ভিতৰত এছে বুলি ক'লে কিছুমান হেডিং থাকে যে এখন এনেই তুমি লিখি দিলেই নহ'ব তাৰ হেডিং লাগিব তাৰ পইণ্ট লাগিব তো প্ৰথমতে পেজটো যোনটো তোমালোকে ল'বা পেজটো ধুনীয়াকৈ বাউণ্ডেৰী মাৰিবা বাউণ্ডেৰী মৰাৰ পাছত তাতে টপিক দিয়া থাকিব কুৱেশ্যনত টপিক ৱাইজ তোমালোকে টপিকটো লিখিবা তাৰপাছত ইন্ট্ৰডাকশ্যন দিবা ইন্ট্ৰডাকশ্যনৰ পাছত যিটো টপিক দিয়া থাকিব তাৰ ৰিলেটেডকৈ তোমালোকে দুটা পইণ্ট এক্সিছ ভিতৰত ভৰাই দিবা লাষ্ট কনক্লুজন দিবা চেছ তো এতিয়া আমি এখন এছে তোমালোকক দেখাব গৈ আছোঁ সেইখন আছে ফ্লাড ইন আছাম তো ফ্লাড ইন আছামটো আহিব লগা আছে সকলোৰে বাবে ভালকৈ চাবা এখন ফ্লাড ইন আছাম এইটো মিড পইণ্টত দিবা সদায় মিড পইণ্টত দিবা পেজটোৰ তাৰপাছত ষ্টাৰ্ট কৰিবা মূল এছেখন ইন্ট্ৰডাকশ্যনত যোৱা Flood in Assam is not new. It is an old problem in Assam. Every year flood occurs in Assam and destroy many huts and mass property. It is a burning problem in Assam. তাৰপাছত আহিলে নেক্সট ইন্ট্ৰডাকশ্যনটো হৈ গ'ল অলৰেডি মেইন কজ অফ ফ্লাড নেক্সটত কি আহিলে মেইন কজ অফ ফ্লাড excessive rainfall is the main cause of flood. There is plenty of rainwater in Assam during rainy season. The mighty Brahmaputra and other rivers in Assam are fulfilled by rainwater as soon as the rainy season has set in. As a result, embankments are breached, crops are destroyed, cattle are died and people are rendered homeless. Damaged by flood. তাৰ পাছত আহিলে কি damaged by flood. All the paddy fields submerged by flood in affected areas. Road communication are cut off. People take shelter in high place. Relief camps are opened. Both government and non-government organizations are providing relief to affected peoples. A large amount of money needs for flood every year. Next ahile conclusion. The government of Assam should not control flood since past. So it is a difficult problem. The central government should be regard the flood in Assam as a national problem. তো সেইখন আছে তোমালোকৰ মেইন এছেখন এতিয়া তোমালোকক মই অসমীয়াত অকণমান কৈ দিছোঁ গোটেই কথাখিনি ইয়াতে সোমাই আছে বানপানী হওঁতে কি হয় কি হৈছিল তোমালোকে যোৱা বছৰটোলৈ মনত পেলালেই গম পাবা তাৰে ভিতৰত
গোটেইখিনি ইয়াতে সুমিয়াই থোৱা আছে গোটেইখিনি কথা তোমালোকে এবাৰ ভালদৰে যদি মন পুতি পঢ়া তেতিয়াই ধৰিব পাৰিবা আৰু এখন কিন্তু আহিবলগীয়া আছে চোৱা ফ্লাড ইন আছাম ইজ নট নিউ অসমত বানপানী জানো নতুন হয় বানপানী অতীতৰে পৰা হৈ আহিছে এইটো বানপানীটো অসমৰ যোনটো বানপানীৰ অসুবিধা দুৰ্যোগ সেইটো নতুন নহয় ইট ইজ এন অল্ড প্ৰব্লেম ইন আছাম এইটো হৈছে অতীতৰে পৰা চলি অহা এইটো হৈছে পুৰণা প্ৰব্লেম অসমৰ এইটো হৈছে পুৰণা প্ৰব্লেম অসুবিধা এভৰি ইয়েৰ ফ্লাড অকাৰ্ছ ইন আছাম এণ্ড ডেষ্ট্ৰয় মেনি হাৰ্টছ এণ্ড মাছ প্ৰপাৰ্টি প্ৰত্যেক বছৰে অসমত বানপানী হয় আৰু মেনি হাৰ্টছ এণ্ড মাছ প্ৰপাৰ্টি বহুতো সম্পত্তি মানুহৰ সা সম্পত্তি বহুতো ধ্বংস হৈ যায় এই বানপানীত ইট ইজ এ বাৰ্ণিং প্ৰব্লেম ইন আছাম অসমৰ এইটো হৈছে এটা জুইৰ নিচিনা এটা জ্বলন্ত হৈছে অসুবিধা বানপানীটো হৈছে অসমৰ এটা জ্বলন্ত অসুবিধা তাৰপাছত আহিলে ইন্ট্ৰডাকশ্যনটো হৈ গ'ল সিমানতে তাৰপাছত আহিলে মেইন কজ অফ ফ্লাড এক্সেছিভ ৰেইনফল ইজ দ্য মেইন কজ অফ ফ্লাড কি কৈছে অতিমাত্ৰা বৰষুণ বানপানীৰ মূল কাৰণ হ'ব পাৰে কিয়নো বাৰিষা কালতহে বানপানী হয় বাৰিষা কি হয় বৰষুণ হৈ থাকে ন সেইটো কাৰণে অতিমাত্ৰা বৰষুণৰ ফলত বানপানীৰ সৃষ্টি হয় There is plenty of rainwater in Assam during rainy season. যেতিয়া বৰষুণৰ দিন চলি থাকে ঋতু চলি থাকে তেতিয়া অসমত ঠায়ে ঠায়ে পানীবিলাক গোট খাই থাকে তো গোট খাই পানী বেছি হৈ যায় ফলত বানপানীৰ সৃষ্টি হয় The mighty Brahmaputra and other rivers in Assam are fulfilled by rainwater as soon as the rainy season has set in. মাইটি ব্ৰহ্মপুত্ৰ মানে কি হৈছে আমাৰ বিশাল ব্ৰহ্মপুত্ৰখন এণ্ড আদাৰ ৰিভাৰ্ছ আৰু বাকী নদীবিলাক ইন আছাম অসমত থকা ব্ৰহ্মপুত্ৰখন কি হয় জানাই ডাঙৰ নদী তো আৰু আদাৰ বেলেগ নদীবিলাক অসমত থকা আৰু ফুলফিল মানে কি হয় পৰিপূৰ্ণ হৈ পৰা সম্পূৰ্ণ হৈ পৰা বাই ৰেইন ৱাটাৰ এজ চুন এজ দ্য ৰেইনি ছিজন হেজ যেতিয়াই নেকি বাৰিষা ছিজনটো চলি থাকে তেতিয়াই গোটেই নদ নদীবোৰ পানীয়ে উপচি পৰে এজ এ ৰিজাল্ট আৰু তাৰ ফলশ্ৰুতিত কি হয় ইম্বেকমেণ্টছ আৰ ব্ৰেকড মথাউৰিবিলাক ভাঙি পৰে ছিঙি যায় মথাউৰি ছিঙা ক্ৰপছ আৰ ডেষ্ট্ৰইড ফলশ্ৰুতিত কি হয় মথাউৰি ছিঙাৰ লগে লগে খেতি পথাৰ সকলোবিলাক নষ্ট হৈ যায় কেটলাৰ্ছ আৰ ডাইড এণ্ড পিপলছ আৰ ৰেণ্ডাৰ্ড হোমলেছ কেটলাৰ্ছ মানে হৈছে তোমালোকৰ জীৱ জন্তুবিলাক CATTLERS জীৱ জন্তুবিলাক মৃত্যু ঘটে মানুহবিলাক হোমলেছ হৈ পৰে ৰেণ্ডাৰ্ড হোমলেছ মানুহৰ ঘৰ থাকিলেও কি হয় বানপানীয়ে যেতিয়া ঘৰটো ভাঙি চিঙি শেষ কৰি দিয়ে ঘৰৰ ওপৰেদি পানী বৈ যায় তেতিয়াহ'লে ঘৰটোতো নোহোৱা হৈ যায় মানুহৰ ৰেণ্ডাৰ্ড হৈ পৰে হোমলেছ হৈ পৰে ডেমেজড বাই ফ্লাড নেক্সটটো হৈছে ডেমেজড বাই ফ্লাড বানপানী কিমানখিনি ডেমেজ কৰে অল দ্য পেডি ফিল্ড ছাবমাৰ্জড বাই ফ্লাড ইন এফেক্টেড এৰিয়াছ গোটেই পেডি ফিল্ডবিলাক গোটেই শস্যৰ পথাৰবিলাক কি হয় ছাবমাৰ্জড বিলীন হৈ পৰে বাই ফ্লাড এফেক্টেড এৰিয়াছ যিখিনি মথাউৰি ভাঙি পানী গুচি যায় সেইখিনি এৰিয়া শস্য খেতি পথাৰবিলাক গোটেইখিনি পানীৰে বিলীন হৈ যায় চেদেলি ভেদেলি হৈ যায় গম পালানে ছাবমাৰ্জড বিলীন হৈ পৰে ফ্লাড এফেক্টেড যোনবিলাক এৰিয়া থাকে এফেক্টেড তো সেইবিলাক পানীৰে ভৰপূৰ হৈ পৰে ফলত শস্যবিলাক চেদেলি ভেদেলি হৈ নষ্ট হৈ পৰে ৰুট কমিউনিকেশ্যন আৰ কাট অফ যোনখিনি ৰুট কমিউনিকেশ্যন মানে কি হৈছে মথাউৰি ছিঙি যোৱাৰ লগে লগে যোগাযোগ ব্যৱস্থা ৰাস্তা ঘাট সকলোবিলাক নাইকিয়া হৈ যায় বহুতখিনি প্ৰব্লেম আহি পৰে পিপুল টেক চেল্টাৰ ইন হাই প্লেচ মানুহে কি কৰে ঘৰ আশ্ৰয়স্থল হিচাপে ক'ত লয় ওখ ঠাই বিচাৰি তাতে আশ্ৰয়স্থল
শিবিৰ বনাই লয়। ৰিলিফ কেম্পছ আৰ অপেনড। যোনবিলাক ৰিলিফ কেম্প হয়, ৰিলিফ কেম্প মানে মানুহক যোনখিনি খাবলৈ ভাত পানী নাথাকে, খাদ্য নাথাকে, খাদ্য দিয়া, কাপোৰ কানি নাথাকে, কাপোৰ কানি দিয়া, সেইখিনি অপেন হৈ যায়। সেইবোৰ মানুহে সহায় কৰিবলৈ ওলাই আহে। Both government and non-government organizations are providing to relief to affected people. Both মানে government চৰকাৰী আৰু বেচৰকাৰী দুয়োটা সংস্থাই, চৰকাৰী বেচৰকাৰী দুয়োৰে সংস্থাবিলাক, organization মানে সংস্থা, are providing to relief to affected people মানে যোনখিনি affected people হয়, যোনখিনি বানপানীৰ প্ৰভাৱ বেছিকৈ পৰে, সেইখিনি মানুহক খোৱাৰ অলপ আহাৰ যোগাৰ দিয়া, কাপোৰ কানি যোগাৰ দিয়া, সেইখিনি কৰিবৰ কাৰণে মানুহবিলাকে সেইখিনি প্ৰভাইড কৰে, মানে প্ৰদান কৰে। তো এ লাৰ্জ এমাউণ্ট অফ মানি নিডছ ফৰ ফ্লাড এভৰি ইয়েৰ। এ লাৰ্জ এটা বৃহৎ অংকৰ, বৃহৎ পৰিমাণৰ এটা পইচা, মানি মানে পইচা, নিড ফৰ ফ্লাড এভৰি ইয়েৰ। প্ৰত্যেক বছৰে বানপানী হয় অসমত। এটা বছৰ জানো গৈছে নোহোৱাকৈ? প্ৰত্যেক বছৰে বানপানী হয় আৰু এটা বৃহৎ অংকৰ পইচা বানপানীৰ কাৰণে প্ৰয়োজন হয় প্ৰত্যেক বছৰে। তো গ'ল এইখিনি টপিক। লাষ্ট আহিলে কনক্লুজন। The government of Assam should not control flood since past. অসম চৰকাৰে অতীতৰে পৰা বানপানীক কণ্ট্ৰল কৰিব, বানপানী নোহোৱা কৰিব পৰা নাই। চ' ইট ইজ এ ডিফিকাল্ট প্ৰব্লেম। এইটো এটা দিনক দিনে জটিল প্ৰব্লেমলৈ গৈ আছে। এইটো সঁচাকৈ এটা ডাঙৰ মানে প্ৰব্লেম হয় অসমৰ বাবে। The central government should be regarded the flood in Assam as a national problem. আৰু যিহেতু অসম চৰকাৰে পাৰা নাই ইমান দিনৰ পৰা, ৰাষ্ট্ৰীয় চৰকাৰে ফ্লাড ইন আছামক এটা নেশ্যনেল প্ৰব্লেম, ৰাষ্ট্ৰীয় প্ৰব্লেম বুলি ডিক্লেয়াৰ দিয়াটো জৰুৰী, বা মৰ্যাদা দিয়াটো জৰুৰী। নেক্সট তোমালোকে কিছুমান শব্দ তাতে পাই যোৱা কিছুমান শব্দ হৈছে অকাৰ্ষ, সংঘটিত হোৱা, প্লেন্টি, গোট খাই থকা, মাইটি মানেতো গম পাইছাই, শক্তিশালী, বিক্ৰমশালী, এম্বেকমেণ্টছ মানে মথাউৰি, ব্ৰেকড মানে উলংঘন, যিটো ছিঙি যোৱা, ৰেণ্ডাৰ্ড আশ্ৰয় লোৱা, ছাবমাৰ্জড মানে বিলীন হোৱা, চেল্টাৰ মানে আশ্ৰয়স্থল, অৰ্গেনাইজেশ্যন সংস্থান, সংস্থা, প্ৰভাইডিং প্ৰদান কৰা, ৰিগাৰ্ডেড মৰ্যাদা। ৱেল ডান। তো এইকেইটা শব্দ হৈছে তোমালোকৰ মেইন, এছেখনত থকা মেইন শব্দকেইটাই হৈছে এইকেইটাই গোটেই অৰ্থটো প্ৰকাশ কৰি আছে। যেতিয়া তোমালোকে এটা লাইন লিখিব ল'বা, তেতিয়া এই শব্দকেইটা চাবা। শব্দকেইটালৈ যেতিয়া মনত থাকিব, তোমালোকে শব্দকেইটালৈ যেতিয়া মনত পেলাবা, তোমালোকৰ লাইনটো ইজিলি মনলৈ আহিব আৰু পৰীক্ষাত ধুনীয়াকৈ লিখিব পাৰিবা। আৰু ইয়াৰ এটা এটা শব্দই তোমালোকৰ গোটেই অৰ্থটো বহন কৰি আছে। তো আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক আহিবলগীয়া পৰীক্ষাটিত যথেষ্ট পৰিমাণে সহায় কৰিব। আশা কৰোঁ ভাল হওক সকলোৰে। তাকে কৈ আজিলৈ ইমানেই। ধন্যবাদ।